নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ ঘৰত যদি মহিলা আছে তেন্তে মহিলাৰ বাবে তিনিটাকৈ ভাল খবৰ ওলাইছে, তিনিটা ভাল খবৰ ওলাইছে। আৰু এই তিনিওটা ভাল খবৰেই কেৱল মহিলাসকলৰ কাৰণে, পুৰুষৰ কাৰণে কিন্তু নহয়, কেৱল মহিলাৰ কাৰণে। আজিকালি চৰকাৰবিলাকো বিৰাটেই সাংঘাতিক হৈছে। চৰকাৰবিলাকে জানে যে ঘৰৰ মহিলাগৰাকীয়ে গোটেই ঘৰখনকে কণ্ট্ৰল কৰে, গোটেই ঘৰখনকেই চলায়। গতিকে আমি গোটেই ঘৰখনৰ ভূত পাবলৈ হ'লে মহিলাসকলক টাৰ্গেট কৰিব লাগিব, মহিলাসকলক টাৰ্গেট কৰি আমি আঁচনিবিলাক বনাব লাগিব, তেতিয়া গোটেই ঘৰখনৰে আমি ভূতবিলাক লাভ কৰিম। তো বন্ধু বান্ধৱীসকল, এতিয়া সেইকাৰণে চৰকাৰেও মহিলা কেন্দ্ৰিকে বিভিন্ন ধৰণৰ আঁচনিবিলাক উলিয়াই বিভিন্ন ধৰণৰ সা সুবিধাবিলাক এতিয়া আগবঢ়ায়। তো সেইখিনিতেই আপোনালোকৰ কাৰণে তিনিটা ভাল খবৰ ওলাইছে মহিলাসকলৰ কাৰণে। তো সেই তিনিওটা ভাল খবৰনো কি, মই আজি আপোনালোকক ইয়াৰ ওপৰতে জনাম। তো মই শ্ৰী পাঁজত গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আগবাইছোঁ প্ৰথমটো ভাল খবৰ ফালে। মহিলাৰ বাবে ওলোৱা প্ৰথমটো ভাল খবৰ হৈছে যে 2024 চনত যদি কেন্দ্ৰত যদিহে কংগ্ৰেছৰ চৰকাৰ আহে, বিজেপি চৰকাৰ যদি নাহে, কংগ্ৰেছে যদি চৰকাৰ গঠন কৰে, তো আপোনালোকে যি বৰ্তমান সময়ত অৰুণোদয় আঁচনিৰ পইচা 1250 টকাকৈ লাভ কৰি আছে, তো সেই অৰুণোদয় আঁচনিৰ পৰিৱৰ্তে এতিয়া প্ৰত্যেকে মাহে মাহে 2500 টকাকৈ মহিলাসকলক প্ৰদান কৰিব বুলি জনাইছে ৰাহুল গান্ধীয়ে। এতিয়া বিৰোধী পাৰ্টিয়েও গম পাই গৈছে যে আমি মহিলা কেন্দ্ৰিক আঁচনিয়ে বনাব লাগিব, তেতিয়াহে আমি ইলেকশ্যনত জয়ী হ'ব পাৰিম, তেতিয়াহে আমি ভোট পাম, তেতিয়াহে আমি চৰকাৰ গঠন কৰিব পাৰিম। পুৰুষ কেন্দ্ৰিক এতিয়াৰে পৰা আঁচনি বনাই একো লাভ নাই। পুৰুষে যিমানেই নকওক কিয়, ঘৰৰ মহিলাগৰাকীয়ে যাকেই ক'ব তাকেই গৈ ভোটটো দি আহে। তো সেইকাৰণে এতিয়া মহিলা কেন্দ্ৰিক আঁচনিবিলাকৰ বিষয়ে ঘোষণা কৰিছে কংগ্ৰেছেও। আগবাইছোঁ ইয়াৰ পাছৰটো ভাল খবৰ ফালে, আৰু এই ভাল খবৰটো অৱশ্যে এতিয়াৰে পৰা আৰম্ভ হ'ব। বিজেপি চৰকাৰ নাহিলে বা বিজেপি চৰকাৰ আহিলে বা কংগ্ৰেছৰ চৰকাৰ আহিলে তেনেকুৱা ধৰণৰ কথা নাই। তো কেন্দ্ৰ চৰকাৰ ফালৰ পৰা মহিলাসকলৰ কাৰণে এটা ভাল খবৰ ঘোষণা কৰিছে। তো আপুনি যদি কিবা বিজনেছ কৰিব বিচাৰে, আপুনি যদি এগৰাকী মহিলা, তেন্তে প্ৰধানমন্ত্ৰী পিএম কিষাণ যোজনাৰ অধীনত আপোনালোকে পিএম মুদ্ৰা যোজনাৰ অধীনত আপোনালোকে এতিয়া 10 লাখ টকাৰ লোন পাব বুলি জনাইছে। মহিলাসকলক 10 লাখ টকাৰ লোন দিব বিজনেছ কৰিবৰ কাৰণে পিএম মুদ্ৰা যোজনাৰ অধীনত। তো বন্ধু বান্ধৱীসকল, 2024 চনৰ আৰু 2025 চনৰ যি নেকি বাজেট ঘোষণা কৰা হ'ব, তো সেই বাজেটৰ পাছতেই আপোনালোকে লাভ কৰিব এই 10 লাখ টকাৰ লোন। আপোনালোকে যিকোনো চৰকাৰী বেংকত গৈ এপ্লাই কৰিব পাৰিব পিএম মুদ্ৰা যোজনাৰ কাৰণে। আপোনালোকক বিজনেছ কৰিবলৈহে দিব, কিন্তু এনেই আপোনালোকক শাক ভাত খাবলৈ আকৌ নিদিয়ে। আগবাইছোঁ একেবাৰে শেষৰটো, মানে 3 নম্বৰটো ভাল খবৰ ফালে, মানে মহিলাসকলৰ কাৰণে ওলোৱা 3 নম্বৰটো ভাল খবৰ ফালে। আপোনালোকে অৰুণোদয় আঁচনিৰ পইচা পায় নে নাপায় সেইটো কমেণ্ট এটা কৰি জনাব। যদি আপোনালোকে অৰুণোদয় আঁচনিৰ পইচা পায় তেন্তে আপোনালোকৰ কাৰণে এটা খুবেই ভাল খবৰ ওলাইছে। অহা মাহৰ পৰা, মানে ডিচেম্বৰ মাহৰ 10 তাৰিখৰ পৰা এতিয়াৰে পৰা মহিলাসকলে 1250 টকাৰ পৰিৱৰ্তে 1450 টকা লাভ কৰিব বুলি জনাইছে। মানে 200 টকা এতিয়া বৃদ্ধি কৰি দিয়া হৈছে মহিলাসকলৰ কাৰণে। তো আপুনিও যদি অৰুণোদয় আঁচনিৰ পইচা পায় তেন্তে আপোনালোকে 1250 টকাৰ পৰিৱৰ্তে 1450 টকা লাভ কৰিব। যদি আপুনি এতিয়ালৈকে অৰুণোদয় আঁচনিৰ পইচা পোৱা নাই তেন্তে চিন্তা কৰিব নালাগে, আপুনি নাপায়, আৰু কিমান দিনলৈ নাপায় তাৰ কোনো ঠিক নাই। কাৰণ অৰুণোদয় আকৌ মহিলাক কেতিয়া পইচা দিব সেইটো হয়তো নেক্সট আমি কিছুদিনৰ পাছতে গম পাম, নেক্সট আপোনালোকে 2024 চনতহে গম পাম। এই বছৰত আৰু নতুনকৈ মহিলাক লোন, চৰি, পইচা নিদিয়ে অৰুণোদয় আঁচনিৰ পইচা। যিসকলে পাই আছিলে আৰু এইকেইদিনত যিসকলৰ নাম উঠিছে তেওঁলোকেহে কেৱল পইচা এতিয়া লাভ কৰিব। তো আপোনালোকৰ ঘৰৰ কোনোবাই বাৰু অৰুণোদয় পইচা পায় নে, কমেণ্ট এটা কৰি জনাব। তো বন্ধু বান্ধৱীসকল, বছ আজিৰ ভিডিঅ'ত জনাবলগীয়া খবৰ ইমানেই আছিলে। খবৰসমূহ জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব। যদি ভাল লাগিলে লাইক এটা কৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা আছিলোঁ। বিদায় মাগিছোঁ, ধন্যবাদ, জয় হওক।